নমস্কাৰ, মই আচাৰ্য বিনয় কাশ্যপ। আজি এটা টপিক লৈ আহিছো যে আমি সাধাৰণতে গ্ৰহৰ শত্ৰু মিত্ৰৰ বিষয়ে জানো। ঠিক আছে, যে সূৰ্য দেৱতাৰ শত্ৰু হল শনি দেৱতা, ঠিক মংগলৰ শত্ৰু হল শনি, এনেকুৱা ধৰণৰ আমি জানো যে গ্ৰহৰ শত্ৰু মিত্ৰৰ ওপৰত আমি জানো। আৰু মোষ্ট অফ দ্য কিতাপবিলাকত সেইটোৱে লিখা থাকে যে গ্ৰহৰ শত্ৰু মিত্ৰ। অমুক গ্ৰহৰ লগত জুতি বান্ধিলে ভাল ৰিজাল্ট নিদিয়ে বা ভাল ৰিজাল্ট দিব। কিন্তু আমি খুব কম পাওঁ যে ৰাশিৰ শত্ৰু মিত্ৰ। আৰু আমি সদায় যেতিয়া কুণ্ডলী এখন ফলাদেশ কৰিম তাত আমাৰ কি আহিব যে ৰাশি এটা শত্ৰু গ্ৰহ মিত্ৰ গ্ৰহৰ ওপৰত ডিপেণ্ড কৰিহে জাতক বা জাতিকাই ৰিজাল্ট পায়। ঠিক আছে, সেইটোৰ ওপৰত আজি আমি আলোচনা কৰিম, ৰাশিৰ শত্ৰু মিত্ৰ। ঠিক আছে, আমাৰ টপিকটো হ'ব ৰাশিৰ শত্ৰু গ্ৰহ আৰু মিত্ৰ গ্ৰহ আমাৰ টপিকটো। এটা ৰাশিৰ শত্ৰু গ্ৰহ কি হ'ব, মিত্ৰ গ্ৰহ কি হ'ব, সেইটোৰ ওপৰত। কাৰণ ৰিজাল্টটো আল্টিমেটলি ৰাশিটোৰ ওপৰত দিব লাগিব, লগ্নৰ ওপৰত দিব লাগিব। সেই লগ্নৰ শত্ৰু গ্ৰহ কোনটো হ'ব, মিত্ৰ গ্ৰহ কোনটো হ'ব। ঠিক আছে, লগ্ন ৰাশিৰ শত্ৰু গ্ৰহ মিত্ৰ গ্ৰহৰ ওপৰত ডিপেণ্ড কৰিব। এতিয়া আমি সচৰাচৰ আমি গম পালো যে কিছুমান গ্ৰহৰ মাজত তেওঁলোকৰ মাজত ফ্ৰেণ্ডশ্বিপ নাথাকে, তেওঁলোকে উল্টা ৰিজাল্ট দিয়ে। তেওঁলোকৰ ৰিজাল্ট দিয়া মেথডটো হ'ল কণ্ট্ৰাডিক্টৰী। ঠিক আছে, তেওঁলোকে এটাই যদি ভাল ৰিজাল্ট দিয়ে, এটা গ্ৰহে বেয়া ৰিজাল্ট দিয়ে। কিন্তু সেইটো হ'ল গ্ৰহৰ ওপৰত কথা। যেতিয়া জুতি বান্ধিব তেতিয়া শনি আৰু ৰবি একেলগে থাকিলে সেই গ্ৰহৰ জুতিটোৰ ওপৰত আমি কাউণ্ট কৰিব লাগে। কিন্তু আচলতে আমি ৰিজাল্ট পাব লাগিব। আৰু ৰিজাল্ট সদায় কি চাব লাগিব যে লগ্ন ৰাশিটোৰ, লগ্ন যিটো ৰাশি হৈছে সেই ৰাশিটোৰ শত্ৰু গ্ৰহ কোনটো হ'ব, মিত্ৰ গ্ৰহ কোনটো হ'ব। suppose এইখন এখন কুণ্ডলী, আমি মেষ ৰাশিৰ বিষয়ে জানিব লাগে, মেষ লগ্নৰ বিষয়। লগ্ন হল মেষ, 1 নম্বৰ, এইটো হল মেষ লগ্ন। এতিয়া মেষ লগ্নৰ কোনটো ৰাশিয়ে মেষ লগ্নক কোনটো গ্ৰহই মেষ লগ্নক ছাপোৰ্ট কৰিব, কোনটো গ্ৰহই মেষ লগ্নক শত্ৰুতা কৰিব, সেইটোৰ ওপৰত জানো। চাওক, ইয়াতে যিটো ফ্ৰেণ্ড হ'ব, ফ্ৰেণ্ডছ, মেষ লগ্নৰ কাৰণে ফ্ৰেণ্ড কি হ'ব, আমি ফাৰ্ষ্ট আমি জানিম যে ৰবি, সান, 2 নম্বৰ হল মাৰ্চ, আৰু 3 নম্বৰ হল জুপিটাৰ। মেষ লগ্নৰ কাৰণে কোনটো গ্ৰহ হ'ব, মিত্ৰ হল সূৰ্য, মংগল আৰু বৃহস্পতি। মেষ লগ্নৰ কাৰণে হল শুভ ফলদায়ী গ্ৰহ। আৰু নেক্সট এতিয়া শত্ৰু এনিমি কি হ'ব, এনিমি কি হ'ব, ইয়াতে এনিমি প্লেনেট হ'ব 1 নম্বৰ হল মাৰ্কিউৰি, 2 নম্বৰ হল ভেনাছ, আৰু 3 নম্বৰ হল চেটাৰ্ণ। মাৰ্কিউৰি মানে হল বুধ, ভেনাছ মানে হল শুক্ৰ, আৰু শনি দেৱতা। এই 3টা প্লেনেট হ'ব মেষ লগ্নৰ কাৰণে শত্ৰু প্লেনেট। এইকেইটা গ্ৰহই কি কৰিব, ট্ৰেনজিটৰ সময়ত মেষ ৰাশিটোক, মেষ লগ্নটোক সদায় ডিষ্টাৰ্ব দিয়া কাম কৰে। আৰু এটা প্লেনেট থাকিল চন্দ্ৰ দেৱতা। ইয়াতে নিউট্ৰেল হ'ব। ঠিক আছে, নিউট্ৰেল প্লেনেট কি হ'ব, ইয়াতে এটাই থাকিব, সেইটো হল মুন, চন্দ্ৰ দেৱতা নিউট্ৰেল প্লেনেট হ'ব। ঠিক আছে, যেতিয়া মেষ লগ্নৰ মাজেৰে এই গ্ৰহবিলাক ট্ৰেনজিটৰ সময়ত ভ্ৰমণ কৰিব, তেতিয়া সদায় ৰবি দেৱতা, মংগল দেৱতা আৰু বৃহস্পতি দেৱতাই ভাল ৰিজাল্ট দিয়া দেখা পোৱা যায়
আৰু যেতিয়া ট্ৰেনজিটৰ সময়ত মেঘ লগ্নৰ মাজেৰে বুধ শুক্ৰ আৰু শনি দেৱতাৰ ট্ৰেনজিট চলিব সদায় ই নিগেটিভ ৰিজাল্ট বিলাক দিয়ে আৰু যদি চন্দ্ৰৰ যদি ট্ৰেনজিট চলে না ই ভাল ৰিজাল্ট দিয়ে না ই বেয়া ৰিজাল্ট দিয়ে কাৰণ ই তটস্থ হৈ যাব ই এটা নিউট্ৰেল প্লেনেট হৈ যাব ঠিক আছে এটা আমি গম পালো যে আগতে আমি গ্ৰহৰ বিষয়ে জানো গ্ৰহৰ অমুক গ্ৰহৰ লগত ফ্ৰেণ্ডশ্বিপ আছে বা শত্ৰুতা আছে বা মিত্ৰতা আছে কিন্তু ৰিজাল্ট যেতিয়া চাব লাগে যেতিয়া আমি গোচৰ গণনা কৰিম তেতিয়া আমি কি কৰিব লাগিব যে প্ৰত্যেকটো লগ্নৰ শত্ৰু গ্ৰহ মিত্ৰ গ্ৰহ ওলাই ল'ব লাগিব এতিয়া মেঘ লগ্নৰ মিত্ৰ গ্ৰহ আমি গম পালো কি কি ৰবি মংগল আৰু বৃহস্পতি দেৱতা আৰু শত্ৰু গ্ৰহ হল বুধ শুক্ৰ আৰু শনি দেৱতা আৰু নিউট্ৰেল প্লেনেট যে তটস্থ প্লেনেট হ'ব সেইটো হল চন্দ্ৰ দেৱতা এই বস্তুবোৰ আমি চাই যদি ফলাদেশ কৰো তেতিয়া 100% একুৰেট ৰিজাল্ট আহে তো সদায় কনফিউজ নহব যে গ্ৰহৰ শত্ৰুতা নহয় ৰাশি আৰু গ্ৰহৰ কোনটো শত্ৰু হ'ব কোনটো মিত্ৰ হ'ব সেইটো বেছি ইম্পৰ্টেন্ট হৈ যায় ঠিক আছে এনেকুৱা সৰু ভিডিঅ' আগতে লৈ আনি থাকিম যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহ'লে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব ধন্যবাদ